গৈছে অকণমান ওপৰত আছে জেগা ভিতৰত যোৱা নাই সাহস হোৱা নাই ভিতৰত যাবলৈ তথাপিও চেষ্টা কৰিম ভিতৰত যাবলৈ এনেকুৱা কি ঐ আয়ু এইটো চোৱা না চাহটো So hey guys, what's up and welcome to my channel UBVlogs. মই এনেকৈ কেলৈ কৈছোঁ গম পাইছেনে মই আহিছোঁ আজি এটা জেগাত হণ্টেড ভয় লাগি গৈছে কওঁতে হণ্টেড মানে ডাঙৰ পুৰণা কনষ্ট্ৰাকশ্যন এটা আছে আহিছে হণ্টেড হাউচ এক্সপ্ল'ৰ কৰিবলৈ আহিছোঁ সঁচাকৈ হণ্টেড হয়নে নহয় সেয়া আপোনালোকক দেখুৱাম চ' ভিডিঅ'টো চাওক এটা ৱাৰ্ণিং দি দিছোঁ যাৰ হাৰ্টৰ প্ৰব্লেম আছে যদি আপোনাৰ হাৰ্ট উইক হয় সৰু ল'ৰা ছোৱালী ভিডিঅ'টো নাচাব অকণমান ভয় লগা হ'ব পাৰে চাই থাকক ভিডিঅ'টো দেখুৱাই আছোঁ হ'লেও মই সেইটোতকৈ বিৰক্ত আপোনাৰ পাছ আহিব মানে মই diferente. En gewoon ik rap en dan maar reis naar de zon op. Ik ga niet. Het is echt possible. Het is een beetje nog wel toch gaan. Hij moet nog harder. Hoera. Hola, pan is zo blok. Ik ga naar naar kooi. Ik ga voor mijn vragen zijn. Men. Hij was. Ja, gewoon nog vragen. Ja, ook die lukt nog. Het is hij. Maar goed. Maar ze rood. Ja, sorry. Goed package. Goed deze ligt. Round no virus. I just see এইটোৱে জেগা য'ত মই আজি আহিছোঁ ইয়াত বেছি চিঞৰিব নোৱাৰোঁ যিহেতু জেগাটো বহুত নীৰৱ ঠাই ভিতৰলৈ যাওঁ দেখুৱাওঁ কি আছে কিবা হণ্টেড বুলি কয় জেগাখন হয়নে নহয় চাওঁগৈ মানে ইমান ধুনীয়া জেগা ধুনীয়া প্ৰপাৰ্টিটো কিহৰ কাৰণে এনেকুৱা হৈ গ'ল বুজি নাপালোঁ আৰু বিৰাট ডাঙৰ ধুনীয়া মানে হোটেলৰ কনষ্ট্ৰাকশ্যন হৈ আছিলে এইপিনে চব কি ধুনীয়াকৈ বনাইছে জেগা মানে পাৰ্কিঙৰ কাৰণে এতিয়া ভিতৰত যাওঁ কেনেকুৱা কি আছে আপোনালোকক পৰিৱেশটো দেখুৱাওঁ ব'লক বহুতে আহি পেলাই ইয়াত ব্লগিং কৰিছে চ' আজি ময়ো আহিছোঁ মই আৰু আয়ুব আহিছোঁ আহি পেলাই জেগাটো ভাবিছোঁ অকণমান এক্সপ্ল'ৰ কৰোঁ আজি মৰ্ণিং আহিছোঁ চ' দিনত মানে কি হয় হুলস্থুল হয় ৰাতিপুৱাই ভাবিলোঁ আহোঁ আহি পেলাই জেগাখন চাওঁ বহুতে মানে মই বহুত দিনৰ পৰা আশা আছিলে মানে এই জেগাটোত আহি পেলাই এটা ভিডিঅ' বনোৱা এক্সপ্ল'ৰ কৰা চ' যাওঁ ব'লক অলপ মোৰ নিজৰ ভয় ভাৱ এটা আহিছে কি জেগা কেনেকুৱা ক'ব নোৱাৰিতো মানে খুব হেৰি পৰিৱেশ একদম শান্ত পৰিৱেশ ভিতৰলৈ আহিছোঁ এতিয়া যাওঁ ভিতৰত চাওঁগৈ ব'লক একদম গাৰ নোম শিউৰি উঠিছে
জেগাবোৰ ডাঙৰ ডাঙৰ কোঠা ভিডিঅ' আন্ধাৰ হ'ব পাৰে আৰে ক'ত গ'লগৈ আয়ো অ' মাই গড কি আন্ধাৰ এইপিনে আছোঁ ভয় লাগিছে মই এইপিনে যাবলৈ অ' মাই গড আয়ো কি বেয়া আয়ো কিয় ভয় খোৱা এইপিনে চব কাটা তো চোৱা না চাহটো অ' মাই গড ঐ অ' মাই গড কিন্তু ধেমালি কৰা নাই ভয় লাগি গ'ল চাহ দেখিলে নে মানে কেনেকুৱা আচৰিত ধৰণৰ চাহ দেখা পালোঁ মোৰ নিজৰ চাহ নে কি ক'ৰ পৰা কি চাহ ওলাইছে একো ধৰিব পৰা নাই ভয় লাগিছে দেই মোৰ কনষ্ট্ৰাকশ্যনবোৰ ইমান ধুনীয়াকৈ ইয়াত বনিছে বনাৰ পিছত মানে কেনেকুৱা হেৰি হৈ গৈছে কি কাম এটা কৰোঁ আৰু অকণমান ওপৰলৈ যাওঁ এইটো দেখিছেনে কেনেকুৱা লৰিছে ডেঞ্জাৰাছ আপোনালোক নাহিব মাই গড অ' মাই গড মাই গড মোৰ ভয় লাগি গৈছে নামিব নোৱাৰিম চ' এই ওপৰত আহিলোঁ মোৰ একদম কিবা ভয় এটা লাগিছে ওপৰৰ পৰা এতিয়া তললৈ নামো যাওঁ তলত গৈ পেলাই চাওঁগৈ ৰুমবিলাক সেইখিনি দেখুৱাওঁগৈ আপোনালোকক এবাৰ কমেণ্ট কৰি জনাব আৰু এনেকুৱা চব কিতাপ কেনেকুৱা হ'ব আয়ো চবেই মোৰ ভয় লাগিছে এইপিনে চব খেতি কৰি একদম ভয় লাগিছে অ' শ্বিট মেন মোৰ নাই একো চাউণ্ড নাই এইপিনে ভিউটো ইমান জাষ্ট ইনচিডেণ্ট এটা হ'ল চব এইটো চচমা সঁচাই সেইটো হণ্টেড মাই গড এতিয়া চচমাযোৰ চক নিজে নিজে ভাগি গ'ল আমাক মানে ভয় গৈছিলোঁ আয়ু আমাৰ প্ৰটেক্ট কৰি আছে মানে সেইকাৰণে আমাক ইয়াৰ পৰা জলদি যাব লাগিব যাওঁ আৰু অকণমান তলত চাওঁগৈ বেচমেণ্টলৈ যাওঁ মোৰ বেচমেণ্টৰ কিন্তু এটা কথা হয়তো বেছিয়ে লাগিছে আন্ধাৰ হৈ আছে চেষ্টা এটা কৰোঁ যাবলৈ চাওঁগৈ পুৰা আন্ধাৰ
বেছমেণ্ট আছে লাইট নহ'ব চাগে আৰু তললৈ গৈ আছোঁ একদম বেছমেণ্ট এইটো পূৰা Oh my god! Jump, jump! Oh. Huh? আমি ইয়াৰ পৰা ওলাওঁ এতিয়া দেখিছোঁ এইটো কনষ্ট্ৰাকশ্যনটো এইটো চাইডে মানুহ আহি গ'ল আমাক মাতিবলৈ যে ভিডিঅ' নকৰিব আৰু বুলি চ' ওলাই আহিলোঁ আৰু বিৰাট ভয় লাগিলে মই এইটো ৰেকমেণ্ড নকৰোঁ কি আপোনালোক যাওক কিন্তু এটা মোৰ মানে তাত ভাবি আছিলোঁ যে ভিডিঅ'টো বনাওঁ গৈ পেলাই কেনেকুৱা হয় হণ্টেড চাওক এটা কথাটো এইটো হ'ল যে হণ্টেড মানে ঠিক সিমান হণ্টেড বুলিও ক'ব নোৱাৰি কিন্তু মানুহবিলাকে এতিয়া গৈ পেলাই মানে বাহিৰৰ মানুহ কিছুমান গৈ পেলাই তাত জেগাখিনি বেয়া কৰি দিছে উৎপাত কৰি দিছে আৰু বহুত কিবা মানে প্ৰপাৰ্টিটো ইমান ধুনীয়া প্ৰপাৰ্টিটো নষ্ট হৈ গৈছে চ' একচুৱেলি কি হৈছে তাত বাহিৰৰ যা এটা মানুহ গৈ পেলাই মানে জেগাখিনি বেয়া কৰি দিছে চ' সেইটো কাৰণে অলপ ৰেষ্ট্ৰিকশ্যন কৰি থৈছে ত' আনল'ফুল হয় তাত ভিডিঅ'টো বনোৱাৰ কাৰণেও কিন্তু তথাপিতো আমি তলত অলপ পাৰ্মিশ্যন লৈ পেলাই ভিডিঅ'খিনি বনালোগৈ যিমান পাৰিলোঁ চেষ্টা কৰিলোঁ আৰু মানে হণ্টেড বুলিকে কৈছিলে চ' সেইটো কাৰণে জাষ্ট এক্সপ্ল'ৰ কৰিবলৈ গ'লোঁ আয়ুবে মই আয়ুব কেনেকুৱা লাগিলে এক্সপিৰিয়েঞ্চটো আৰু যিহেতু হণ্টেড যোনটো আছিলে হণ্টেডটো মোৰটো হ'লো ময়ে হণ্টেড বয় ময়ে আয়ুবে ছেটিং বয় হেৰি হয় চ' কেনেকুৱা পালে ভিডিঅ'টো জনাব আৰু যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু ধুনীয়া ফটো আহিব এই যিটো জেগাটোত উঠিলোঁ ইনষ্টাগ্ৰামৰ এইটো আইডিটো তলত আহিছে চব কেনেকুৱা পাই জনাব আৰু যিসকলে আজি প্ৰথমবাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিংকৈ প্ৰেছ কৰি দিব আকৌ লগ পাম নতুন এটা ঠাইত নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম টাটা বাই বাই চি ইউ চুন কিমান ভয় নপৰে আহি পেলাই ভিডিঅ' এটা বনাওঁ চাওঁ কি আছে কি নাজানো একদম গম পোৱা নাই চাউণ্ডটো পূৰা মোৰ চাউণ্ডে আহিছে ইকো হৈছে গড